Namaste. I am Dr. Ranjit Kumar Singh, consultant urologist, Apollo Excel Care Hospital. Today I will be discussing on kidney stones. So regarding kidney stones, it is common hai. It is बहुत मानुहर question থাকে. So kidney stone देखा गई से in Indian population it is as high as around 10%. Means if you screen ultrasound with ultrasound, so আমি approx 10% মানুহৰ আমি কিডনি ষ্টোন পাব পাৰোঁ. কিডনি ষ্টোন সাধাৰণতে মতা মানুহৰ বেছি হয়. এইটো অলপ দিন আগলৈ তেনেকা সিচুৱেশ্যন আছিলে, কিন্তু ৰিসেন্টলি জেন্ডাৰ গেপ ইজ ডিক্ৰিজিং. সাধাৰণতে কিডনি ষ্টোন 20 বছৰ তলৰ বাচ্চা কম দেখা পায়. কমন এজ অফ প্ৰেজেন্টেশ্যন ইন এ কিডনি ষ্টোন ইজ 30 to 60 years. এণ্ড ইণ্ডিয়াত দেখা গৈছে কি য'ত হট বা ড্ৰাই ক্লাইমেট থাকে তাতে কিডনি ষ্টোন বেছি হয় কম্পেয়াৰ টু আমাৰ অসমত. আমাৰ ইয়াত ট্ৰপিকেল ৰিজন আছে, বাট ৰিচেণ্টলি ডিউ টু চেঞ্জ ইন ডায়েটৰী পেটাৰ্নছ অফ এছামিজ পপুলেশ্যন দ্য ষ্টোন ইনচিডেঞ্চ হেজ বিন ইনক্ৰিজিং ইন আৱাৰ ৰিজন অলছ'. যদি আমি অকুপেশ্যন চাওঁ কি ধৰণৰ মানুহৰ ষ্টোন বেছি হয়, তো দেখা গৈছে যোন মানুহে হট বা ড্ৰাই ক্লাইমেটত কাম কৰে, য'ত পানী খোৱা কম হয়, ইউৰিন ভলিউম কম হয়, তেওঁলোকৰ সাধাৰণতে কিডনি ষ্টোন বেছি দেখা পোৱা যায়. ৰিগাৰ্ডিং আৰু এটা ফেক্টৰ যাত কিডনি ষ্টোন বেছি হয় সেইটো হ'ল অবেচিটি. যদি শকত মানুহৰ ষ্টোন হোৱাৰ চান্স বেছি থাকে, তাৰ ৰিজনটো হ'ল কি তেওঁলোকৰ পেচাবত কেলছিয়াম বা অক্সেলেট এই মাত্ৰাটো বেছি যায় আৰু ইউৰিক এচিডো বেছিকৈ ওলায়. মানুহৰ এজন কমন কুৱেশ্যন থাকে কিডনি ষ্টোন কেলে ফৰ্ম হয়. চ' কিডনি ষ্টোন ফৰ্মেশ্যনৰ কাৰণে যোনটো পেথ'ফিজিঅ'লজি আছে, সাধাৰণতে ইউৰিনত এটা সলিউট ওলায় that is in the form of calcium or oxalate. If that concentration is high, either calcium বেছি আছে or oxalate বেছি আছে, তেতিয়া ষ্টোন হোৱা চান্সটো বাঢ়ি যায়. এপাৰ্ট ফ্ৰম এইবোৰ কণ্টেণ্টক ডিজলভ কৰিবৰ কাৰণে পানী লাগে, ফ্লুইড লাগে. চ' যদি কোনোবা মানুহে পানী কম খায় তেওঁলোকৰ ষ্টোন হোৱা চান্স বাঢ়ি যায়. ইয়াৰ বাহিৰে কেইবাটা আমাৰ বডিত এনাটমিকেল ডিফেক্ট থাকে কিডনিত, য'ত ইউৰিনটো ৰখি যায়. ষ্টেচিছ হ'লেও ষ্টোন ফৰ্মেশ্যন চান্সটো বাঢ়ি যায়. কিন্তু বডিত আমাৰ কেইবাটা প্ৰটেক্টিভ বস্তু থাকে যোনটো ষ্টোন প্ৰিভেনশ্যনত হেল্প কৰে, লাইক চাইট্ৰেট. কিডনি সদায় চাইট্ৰেটৰ এটা এমাউণ্ট ওলায় চ' ডেট দ্য ষ্টোন ফৰ্মেশ্যন কিডনিত নহয়. কিন্তু যদি মানুহৰ কেলছিয়াম বা অক্সেলেটৰ মাত্ৰা ইউৰিনত বেছি থাকে, চাইট্ৰেট ৰখাব নোৱাৰে ষ্টোন ফৰ্মেশ্যন. ইয়াৰ বাহিৰে কেইবাটা প্ৰটেক্টিভ প্ৰটিনছ থাকে যোনটো কিডনিয়ে ওলায়, লাইক নেফ্ৰ'কেলচিন বা টম হলছ প্ৰটিন. দিজ আৰ দ্য ফেক্টৰ্ছ যিটো আমাৰ বডিয়ে হেল্প কৰে ষ্টোন ফৰ্মেশ্যন নোহোৱাৰ কাৰণে. So what are the types of kidney stones? Usually in common language we can say there are two types. One is calcium containing kidney stones and one is non-calcium containing. সাধাৰণ মানুহে সদায় ভাবে কি ক্যালসিয়াম সব ষ্টোনত ক্যালসিয়াম থাকে. It is not like that. So two broad categories are there. One is calcium containing stone, one is non-calcium containing stone. Non-calcium containing stone incidence to বহুত কম আছে, but still কেইবাটা কমন সিচুৱেশ্যন আছে যোনটো আমি চাওঁ যে কোনটো কিডনি ষ্টোন কৰিব পাৰে. যদি কাৰোবাৰ ইউৰিক এচিড বেছি আছে ব্লাডত, সেইটো ইউৰিনত ওলায়. ইন দ্যাট কেছ উই মে হেভ ইউৰিক এচিড ষ্টোনছ. Some congenital issues are there, like cystine is there, then there is a possibility of stone formation. Apart from some medication, if a patient is on chemotherapy, then this patient may have uric acid stone. Or কোনোবা মানুহে যদি antacid, especially magnesium silicate containing low acid, এটাও stone হ'ব পাৰে বেছিকৈ. But most common causes are calcium containing stone, আৰু তেওঁলোকৰ chemical composition সাধাৰণতে পোৱা যায় either calcium oxalate বা calcium phosphate. Apart from this, especially pediatric populationত congenital cause থাকে, but কিডনিত যদি কেইবাটা anomaly থাকে তেতিয়াও কিডনি ষ্টোন হ'ব পাৰে. এইটো pediatric populationত বেছি দেখা যায়. এটা condition হয় that is PUJO, that is also known as pelvic aortic junction obstruction. এইটো এটা congenital anomaly হয় য'ত সাধাৰণ প্ৰেজেণ্টেশ্যনটো বহুত শ্ল' হয়, আৰু ইন দ্যাট কেছ ইউৰিনটো কিডনিত বহুত দেৰিলৈ ৰখি থাকে. Then that causes stasis, ultimately leading to the formation of the kidney stones. So this is the basic pathophysiology which I have mentioned regarding kidney stones. So সাধাৰণ মানুহে ইউজুৱেলি কিডনি ষ্টোনৰ প্ৰেজেণ্টেশ্যন আমাৰ ওচৰত কেনেকৈ লয়.
So most of the cases তেওঁলোকে কিবা এটা কাৰণত বেলেগ কাৰণত আল্ট্ৰাসাউণ্ড কৰিব গ'ল এটা সৰু আল্ট্ৰাসাউণ্ডত ষ্ট'ন দেখা পালে so incidental is the situation in most of the cases but and regarding other symptomatic presentation that depends where exactly the location of the stone যদি কাৰো কোনোবা মানুহৰ কিডনিত ষ্ট'ন হৈ আছে তো তেওঁলোকে আমাৰ ওচৰত আইদাৰ লইন পেইন হিচাপে প্ৰেজেণ্ট কৰিব পাৰে লইন পেইন ইজ লাইক আইদাৰ ৰাইট ছাইড অৰ লেফ্ট ছাইড অফ দ্য কিডনি the patient will have the persistent dull aching pain এওঁলোকৰ লগত আইদাৰ তেওঁ ফিভাৰ জ্বৰ আহিব পাৰে বা পেচাবটো জ্বলাপৰা কৰিব পাৰে যদি ষ্ট'ন নলীত থাকে ডেট ইজ ইউৰেটাৰ তেতিয়া ষ্ট'নৰ প্ৰেজেণ্টেশ্যন এটা বেয়াকৈ কলিকি পেইন হ'ব এনেকৈ খামচি মৰা নিচিনা পেইন হ'ব এণ্ড দেট পেইন উইল বি টুৱাৰ্ডছ দ্য ৰাইট ছাইড অফ এবডমেন কামিং টুৱাৰ্ডছ ৰেডিয়েটিং টু দ্য ৰুট অফ দ্য পেনিছ অৰ টুৱাৰ্ডছ দ্য ৰাইট টেষ্টিছ অৰ মিডিয়েল ছাইড অফ দ্য থাইজ যদি ষ্ট'ন ব্লাডত আছে তেতিয়া পেচেণ্টজনে আমাৰ ওচৰত আহে কমপ্লেইন লৈ পিনে কি তাৰ তেওঁ তল পেটত বিষাই আছে বা পেচাব কৰিবলৈ কষ্ট পায় যদি ষ্ট'ন ইউৰেথ্ৰাত ফচি আছে তেতিয়া তেওঁলোকৰ আইদাৰ পেচাব বন্ধ হৈ যাব পাৰে চ' এইবোৰ আমি কমনলি চিটুৱেশ্যন পোৱা যায় কিডনি ষ্ট'নৰ আৰু এটা চিটুৱেশ্যন আমি পাওঁ কি পেচেণ্টে আমাক আহি অ' পি ডিত কয় যে ছাৰ এটা সৰু পাথৰ ওলাই গৈছে ত' ওৱান ডেট ইজ নন এজ লিথুৰিয়া সেইটো এটা প্ৰেজেণ্টেশ্যন হ'ব পাৰে কিডনি ষ্ট'নৰ So next is that যদি কোনোবা আহে ষ্ট'নৰ ছাছপিশ্যন আছে আমাৰ ওচৰত আমাৰ ফাৰ্ষ্ট লাইন অফ ইনভেষ্টিগেশ্যন আমি আল্ট্ৰাচাউণ্ড কৰিবলৈ এডভাইচ কৰোঁ আল্ট্ৰাচাউণ্ড আমাক কিডনি ষ্ট'নৰ লোকেশ্যন চাইজ আৰু এটা নম্বৰ আইডিয়া দিব পাৰে ডিপেণ্ডিং অন দ্য আল্ট্ৰাচাউণ্ড ফাইণ্ডিং আমি নেক্সট কিডনি ফাংচন টেষ্ট ইউৰিনাৰী এটা বেছিক ৱৰ্কআপ কৰিব যাওঁ স্পেচিয়েলি যদি কোনোবা পেচেণ্টে ইমাৰ্জেঞ্চিত কলিকি পেইন লৈ আহিলে সেইটো ক্লিনিকেল প্ৰেজেণ্টেশ্যন আমাক suggest কৰে কি ইউৰেট্ৰিক ষ্ট'ন হয় ইন ডেট কেছ আমি নন কণ্ট্ৰাচেপ্টিভ কিউবি ডাইৰেক্টলি যাব পাৰোঁ দ্য মোৰ এক্সটেনচিভ ইভেলুৱেশ্যন ইজ চিটি আই বি পি আমি তেতিয়াহে কৰিবলগীয়া হয় যদি কোনোবা ষ্ট'ন ডাঙৰ আছে আৰু উই আৰ প্লানিং এনি চাৰ্জিকেল ইণ্টাৰভেনশ্যন ফৰ ডেট ইয়াৰ এপাৰ্ট ফ্ৰম দিছ ইনিচিয়েল ইনভেষ্টিগেশ্যন ষ্ট'ন ফৰ্মেশ্যনৰ কাৰণটো আমি বিচাৰিব যাওঁ তো কমনলি আমি কেলছিয়াম ইউৰিক এচিড ব্লাডত এইটো দেখা যায় কি এইটো হাই আছে নে নাই ইয়াৰ বাহিৰে আমি এক্সটেনচিভ মেটাবলিক ইভেলুৱেশ্যন তেতিয়া এটা স্পেচিয়েল চিটুৱেশ্যন যাওঁ য'ত ষ্ট'ন বাৰে বাৰে হৈ আছে ইনফেকশ্যন হৈ আছে বা তাৰ কিডনি ডেঞ্জাৰত আছে কিবা কিডনি ফেইলাৰ আছে নে নাই বা কিবা কিডনি এন'মেলি আছে এইবোৰ চিটুৱেশ্যন আমি বা এটা সৰু বাচ্চাৰ ষ্ট'ন হৈ আছে তো আমি তেতিয়া এক্সটেনচিভ মেটাবলিক ইভেলুৱেশ্যনত যাব লাগে ডেট ইজ ভেৰি টাইম টেকিং এণ্ড লেবাৰ ইণ্টেনচিভ চ' এইবাৰ যদি ষ্ট'ন ডায়েগন'জ হ'ল আৰু পেচেণ্টজন ইউৰলজিষ্টৰ ওচৰত আহে চ' ট্ৰিটমেণ্ট অপশ্যন সোধা হয় সাধাৰণতে হোৱাট আৰ দ্য ট্ৰিটমেণ্ট অপশ্যন ইজ দেয়াৰ ফৰ ৰিনেল ষ্ট'ন মেনেজমেণ্ট চ' ৰিনেল ষ্ট'ন মেনেজমেণ্ট যেতিয়া আমি কৰিব যাওঁ পেচেণ্ট লৈ আহি পেলাই তেওঁলোকৰ কমন কুৱেশ্যন থাকে কি এই ষ্ট'নটো দৰবত যাবনে চ' উই কল ইট এ মেডিকেল মেনেজমেণ্ট চ' দেট question can be answered only after doing that imaging যদি ষ্ট'ন সৰু আছে around 3-4 mm single stone burden বেছি নাই আৰু লোকেশ্যন যদি কিডনিত বা ইউৰেট আছে তো we can give a medical management therapy provided যদি পেচেণ্টজনৰ বাৰে বাৰে বিষ হৈ থাকিব নালাগে বা জ্বৰ আহি থাকে নাই বা তেওঁ কিডনি ডেঞ্জাৰত নাই ইন দেট চিচুৱেশ্যন আমি 14 দিনৰ কাৰণে দৰৱ ট্ৰাই কৰোঁ যদি 14 দিনৰ দৰৱৰ পিছত যদি নোলায় আৰু ষ্ট'নটো ইউৰেট্ৰত আছে চ' এজ এ ইউৰলজিষ্ট উই এডভাইজ টু টেক আউট দেট ষ্ট'ন ইন আ এণ্ডস্কপিক ৱে চ' মেডিকেল মেনেজমেণ্টৰ কেইবাটা চিটুৱেশ্যন আছে যে ইউৰলজিষ্টে ডিচাইড কৰে বাট দেৰ আৰ চাম আগৰ দিনত এটা থাকে কি ষ্ট'ন থাকিলে অ'পেন অপাৰেশ্যন কৰা হয় ছাৰ পেটটো কাটি পিনি কৰিবলগীয়া হয় কিন্তু আজিকালি দিনত অ'পেন চাৰ্জাৰী কিডনি ষ্ট'নৰ কাৰণে একদম দৰকাৰ নহয় চ' সেইটো আজিকালি লেজাৰ টেকন'লজি ইভলভ হোৱাৰ কাৰণে ষ্ট'নৰ চাৰ্জাৰীটো বহুত ইভলভ হৈ গৈছে যদি কাৰোবাৰ ষ্ট'ন কিডনিত আছে আৰু ষ্ট'নৰ চাইজ ডাঙৰ আছে স্পেচিয়েলি মোৰ দেন 1.5 centimeter চ' ইন ডেট চিটুৱেশ্যন উই জাষ্ট গ' এটা সৰু ফুটা কৰি কিডনিত আইদাৰ ৰাইট অৰ লেফ্ট ছাইড সৰু ফুটা কৰি আমি ষ্ট'নটো বাহিৰত কৰিব পাৰোঁ এইটো টেকনিকৰ নাম হ'ল PCNL এইটো টেকনিকত ইউজুৱেলি আমি পেচেণ্টক দুদিনমান হস্পিটেলত ৰাখিব লাগে বাট দিছ ইজ এ ভেৰি ছেফ প্ৰচিজাৰ বাট দিছ ইজ ইণ্ডিকেটেড ফৰ বিগাৰ ষ্ট'নছ লাইক মোৰ দেন 1.5 centimeter বাট সেই ডিচিজনটো ইউৰলজিষ্টে লয় অতীত
OPD তাৰপিছত আৰু এটা নতুন টেকনলজি ইভলভ হৈছে ইন লাষ্ট 10 to 15 years, that is RIRSL. This is also known as retrograde interarenoscopic laser lithotripsy. This is a very good technique, and this is simple endoscopy of kidney. মানে আমি ইয়াত পেচাবৰ ৰাস্তাত এটা এণ্ডোস্কোপ সোমাই কিডনি লৈকে যাওঁ, তাতে কিডনি লৈকে যোৱাৰ পিছত ষ্টোন থাকে, আমি লেজাৰ কৰি আহি যাওঁ। এইটো টেকনিক ইজ ভেৰি গুড। ইয়াতে খুব ৰিস্ক নাই, আমি ডে কেয়াৰ হিচাপে এইটো চাৰ্জাৰী কৰিব পৰা যায়। কিন্তু এইটো ষ্টোন ইউজুৱেলি চাইজ লেছ দেন 1.5 centimeter হ'লে ভাল, নহ'লে ক্লিয়াৰেঞ্চ কৰাটো বহুত দিগদাৰ থাকে। বাট RIRSL ইজ ভেৰি গুড টেকনিক উইচ কেন বি ডান এজ এ ডে কেয়াৰ। দেন যদি ষ্টোন নলীত আছে, চ' আগৰ দিনত নলীৰ ষ্টোনৰ কাৰণে এজ এ লেপ্ৰস্কপি কৰা হৈছিলে বা অ'পেন কৰা হৈছিলে। আজিৰ দিনটো সেইটোৰ কাৰণে আমাৰ এণ্ডোস্কোপ বেলেগকৈ আছে, কি আমি সেইটো এণ্ডোস্কোপৰ নাম ইউৰেট্ৰস্কোপ হয়, সেইটো লৈ পিনে আমি গৈ লেজাৰ দি ষ্টোনটো ভাঙি দিব পৰা যায়। দেন যদি ষ্টোন আমি ব্লেডত পাওঁ, সেইটোৰ কাৰণে আজি আমি লেজাৰ দি ব্লেডৰ ষ্টোনো ওলাব পৰা যায়। অ'পেন কৰাৰ ইণ্ডিকেশ্যন আজিৰ দিন আজিকালি নহয়। চ' এপাৰ্ট ফ্ৰম আৰু এটা আছে, মানুহে সেইটো জানে, আপোনালোকে শুনিছে লাগে কি কিবা ৰেডিয়া টেকনিক। চ' দেট টেকনিক ইজ ন'ন এজ এক্সট্ৰা কৰ্পৰিয়েল শ্বক ৱেভ লিথোট্ৰিপচি। এইটোত দ্য ইউৰলজিষ্ট উইল ডিচাইড ইন দ্য OPD কি ESW can be done in some patient or not. This is also a very good and safe technique যোনটোত আমি ষ্টোন মেনেজমেণ্ট কৰিব পৰা যায়। এইটো স্পেচিয়েলি ইয়াতো ষ্টোন বাৰ্ডেন ইউজুৱেলি লেছ দেন এৰাউণ্ড 1 to 1.5 centimeter হ'লে ভাল। সেইটোত আমি দি পিনি ষ্টোনটো ভাঙি দিব পৰা যায় আৰু সেই ষ্টোনটো ইউৰেটৰ হৈ ওলাই যাব পাৰে। কিন্তু এইটো সাধাৰণতে চুজ কৰা হয় য'ত ষ্টোন অলপ ছফ্ট থাকে। ষ্টোন ছফ্ট বা হাৰ্ডনেছ একজেক্টলি ইজ এ কমন থিং। আমি সেইটো CT স্কেন কৰাৰ পিছত ডিচাইড কৰিব পাৰোঁ যে কোনটো ষ্টোন আমি ESW দি আৰামছে ভাঙিব পাৰিম, কোনটো ভাঙিব নোৱাৰা যায়। চ' মুঠতে আজিৰ দিনটো ষ্টোন চাৰ্জাৰী বা ষ্টোন মেনেজমেণ্ট আগৰ নিচিনা নাই কি আপুনি অ'পেন কৰিব লাগে বা এইটো কৰিব লাগে। চ' আফটাৰ দেট ষ্টোন মেনেজমেণ্ট মানুহৰ লাষ্ট কুৱেশ্যন থাকে, ছাৰ এবাৰ ষ্টোন হ'ল আকৌ হ'ব পাৰেনে? So the literature has told clearly that ki stone আকৌ হ'ব পাৰে। in any person যদি এবাৰ ষ্টোন হৈছে তো তেওঁ 10 বছৰৰ ভিতৰত আৰু 50% চান্স আছে আকৌ হ'ব পাৰে। চ' তেওঁৰ কাৰণে আমি প্ৰিভেনশ্যনৰ কাৰণে কেইবাটা মেজাৰ্ছ এডভাইচ কৰা হয়। ফাৰ্ষ্ট আমি যদি কাৰোবাৰ ষ্টোন হৈ আছে, আমি ট্ৰাই কৰোঁ কি ষ্টোনটো হ'ল কেলে জানিবৰ কাৰণে, কোনটো ইটছ কেলছিয়াম কণ্টেইনিং নন কেলছিয়াম কণ্টেইনিং, সেইটো যদি আমি জানিব পাৰোঁ after stone analysis, then we can give them a directed preventive plan. But some common general plan can be this. We can tell to our patient if we don't have more discrete information, like कि अपनी पानी मात्रा ভালকে ৰাখিব লাগে। বাট এই পানী মাত্ৰা বেছিকৈ খোৱা, তো সেইটো এটা কুৱেশ্যন থাকে কিমান পানী বা কিমান কম খোৱা, সেইটো এটা ডাউট থাকে। চ' সাধাৰণতে ইণ্ডিয়ান আমাৰ এভাৰেজ এটা ইণ্ডিয়ান এডাল্টৰ কাৰণে পানী মাত্ৰা হ'ব লাগে এৰাউণ্ড 3 to 3.5 লিটাৰ অৰ 10 to 12 গ্লাছ অফ ৱাটাৰ। বাট মোৰ এডভাইচ এইটো আছে কি একচুৱেলি ইট ইজ দ্য আইডিয়েল থিং ইজ দি ইয়াৰ ইউৰিন ভলিউম শুড বি এৰাউণ্ড 2 to 2.5 লিটাৰ, প্ৰভাইডেড যদি আপোনাৰ একো কাৰ্ডিয়েক প্ৰব্লেম নাই বা কিডনি প্ৰব্লেম নাই। চ' আমাৰ এডভাইচ এইটো থাকে আপোনাৰ পানী মাত্ৰা আপোনাৰ হিচাপে কেলকুলেট কৰিব লাগে, চ' ডেট আপোনাৰ urine volume should be around 2 to 2.5 liter. So target should be that one. Pani বুলি ক'লে এইটো নহয় যে কি you will be taking cold drinks, beer or any hard drinks, so that no, it's only water, plain water. Next হয় এটা ইম্পৰ্টেণ্ট বস্তু মানুহে গম নাপায় কি যদি আমি নিজৰ খাদ্যত নিমখ এক্সট্ৰা নিমখ বেছি খাওঁ তেতিয়া ষ্টোন হোৱা টেণ্ডেঞ্চি বাঢ়ি যায়। ইয়াৰ কাৰণটো হ'ল কি ষ্টোন যেতিয়া আমি ছ'ডিয়াম লওঁ বডিত, ছ'ডিয়ামটো বডিত সোমাই পিনি ইউৰিনত দি কেলছিয়াম মাত্ৰাটো বঢ়াই দিয়ে। সেই কেলছিয়ামে যিমান বাঢ়িব ইউৰিনত সিমানে ষ্টোন টেণ্ডেঞ্চি ফৰ্ম হোৱা বাঢ়ি যায়। চ' সাধাৰণতে আমি এডভাইচ কৰোঁ কি যোনটো আমাৰ খাদ্যত আমি দালি চব্জি খাইছোঁ সেইটো আমি সোৱাদ অনুসাৰ যোনটো নিমখ আছে সেইটো খাব লাগে, ডেট ইজ ভেৰি ইম্পৰ্টেণ্ট ৰিকুৱাৰ্ড ফৰ দ্য বডি। বাট এক্সট্ৰা নিমখ আমি খাওঁ, আপুনিও এইটো মন কৰিব কি চেলাড ল'লে আমি চেলাডৰ ওপৰত নিমখ দি দিওঁ,
সেইকেইটা প্ৰেক্টিছ এভইড কৰাটো ভাল বা যিমান চাটনি আচাৰ পাপৰ দিজ আৰ সল্ট কণ্টেইনিং ফুড চ' প্লিজ এভইড দিজ আৰ নট ৰিকুৱাৰ্ড ফৰ দ্য বডি সেইবোৰ বস্তু আমি এভইড কৰিব লাগে নেক্সট কুৱেশ্যন থাকে মানুহৰ কি ছাৰ গাখীৰ খাব পাৰিমনে নাই চ' এইটো এটা ৰিকমেণ্ডেশ্যন আছে য়েছ ডেফিনেটলি এডাল্ট পাৰ্চন কেন হেভ এ 1 গ্লাছ অফ মিল্ক বাট ট্ৰাই কৰিব কি এইটো মিল্ক ফেট ফ্ৰী হ'ব লাগে মালাইটো ওলাই পিনি খোৱাটো বেছি ভাল and then another in Assam most of the people they ask that ki sir mas mako khao pemne so a stone from it kitya ami mas mako khaba mana na karo ha but we always ask them to limit their intake so kiman so dekha goise jodi konoba manuhor weight ase 70 kg so they usually 70 to 80 gram animal protein in form of fish meat or chicken they can have this and they can have বাকি যিমান ট্ৰাই কৰিব লাগে কি এটা হেলদি বডি ৱেইট মেইনটেইন ৰেগুলাৰ এক্সাৰচাইজ কৰিব লাগে এডিকুৱেট হাইড্ৰেশ্যন মেইনটেইন কৰিব লাগে ইয়াৰ বাহিৰে যিমান চিট্ৰাছ ফ্ৰুট আছে চাইট্ৰাছ কণ্টেইনিং ফ্ৰুট লাইক লেমন মৌচম্বী অৰেঞ্জেছ এইকেইটা প্ৰিফাৰলি বেছিকৈ খোৱাটো ভাল সেইটো ষ্টোন ফৰ্মেশ্যনত হেল্প কৰে ইয়াৰ কাৰণটো হ'ল কি আৰম্ভণিত আমি কৈছিলোঁ চাইট্ৰিক এচিড এটা বস্তু ইউৰিনত যিমান যাব সিমানেই ষ্টোন ফৰ্মেশ্যন চান্সটো কমি যায় দিজ আৰ productive factors for stone formation then apart from this some kebata habit ami use kore hetu ami avoid kora to bhalo like for a stone formers if vitamin C ba calcium tablet avoid koribo koa hai but calcium tablet lobo pare if it is needed for some other reason other medical condition ব্ল্যাক টি বা ব্ল্যাক কফি এভইড কৰিবলগীয়া হয় কেলে কি ব্ল্যাক টি বা ব্ল্যাক কফিত অক্সেলেটটো ডাইৰেক্টলি কিডনিত ইণ্টেষ্টিনৰ পৰা এবজৰ্ব হয় কিডনিলৈকে যায় চ' সেইকাৰণে মিল্ক টি বা মিল্ক কফি ইজ প্ৰমোটেড ইফ পেচেণ্ট ইজ হেভিং ৰিকাৰেণ্ট ষ্টোন দেন grapes and apple this should be avoided but not complete but try to reduce the intake of grapes and apple then crash diet jiman preservative food like noodles jiman snacks as samosa try to avoid these all junk foods for that ইয়াৰ বাহিৰে লাষ্টত মই যাম কি কেইটা স্পেচিফিক হাই অক্সেলেট কণ্টেইনিং ফুড আছে সেইটো এভইড কৰিলে ভাল লাইক চয়াবিন পিনাট চকলেটছ এইবোৰ বস্তু আপুনি যিমান এভইড কৰিব পাৰে ভাল থাকে মিঠা আলু বা মুংফলি এইবোৰ আপুনি এভইড কৰিবলগীয়া বস্তু so these are the common preventive factors these are the factors which can lead to stone formation so in simple way ki stone manhor hobo pare and but this can be easily managed with the advancement of the medical science most of the students can be managed conservatively but that decision should be taken by a urologist so this much and our hospital we are doing all sort of renal stone intervention we have all the latest facility for this okay so now I'd like to discuss I'd like to answer some questions here Mr. Pratik he has asked how to distinguish between kidney pain and from any other pain fine so Mr. Pratik this is a very scientific question yeah. so more advice it is fine good doctor can easily diagnose clinically মই আকৌ এবাৰ হেতু মই পইণ্ট অলৰেডি মেনশ্যন কৰিছোঁ আপুনি আকৌ চাব পাৰে যদি কাৰোবাৰ পেইন আছে কিডনিত যদি ষ্টোন আছে then তেওঁ পেইন লইন পেইন হ'ব যদি কিডনিত ষ্টোন এণ্ড দেট পেইন উইল বি ডাল এণ্ড পাৰচিষ্টেণ্ট থাকিব কিন্তু যদি ষ্টোন ইউৰেট্ৰত আছে মানে নলিত so in that case the patient will have the pain that will be on the right side of the abdomen or he pain to radiate koribo towards the root of the penis or towards the medial side of thigh or towards the scrotum so this suggests us that stone is in the ureter and if the stone is there in the bladder then the patient will have vague lower abdominal tall petot bikhabo tall pet তেওঁ পেশাব কৰিবলৈ বাধা হ'ব কেতিয়াবা ষ্টোন যদি ইউৰেথ্ৰাত ফচি যায় তেওঁ সাডেন পেশাব বন্ধ হৈ পিনি ইমাৰ্জেঞ্চিলৈকে আহিবলগীয়া হয়
So next question is asked by Mr. Jaydeep. Up to what size the stone can be managed without surgery? So Jaydeep, it is not only obviously size is an important factor, but apart from that, location is also important. But roughly for an adult person, size less than 6 mm single stone can be managed conservatively, but that how long you are going to give the medicine. So usually ureter thakile moi koisilo ami 2 hoptatke beshi conservative management try nokoro, and that is for less than 6 mm stone single. Jodi kidney thake single stone less than 6 mm, we can try for 1 to 1.5 months, and if that is not coming, then we can lase the stone. But it same size eta horu bachar khetot na jay. This is not for pediatric population. তেওঁলোকৰ ক্ষেত্ৰত আমি 3-4 mm ষ্টোন হ'লেও আমি কৰিবলগীয়া চিচুৱেশ্যন আহি যায়, আৰু এইবোৰ ডিচিজন লোৱাৰ সময়ত আমি এইটোও চোৱা হয় পেচেণ্টৰ প্ৰেজেণ্টেশ্যন কি আছে, তেওঁ ফিভাৰ আছে নে নাই, তেওঁ ক্ৰেটিনিন বা কিডনি ফাংচন ঠিকে আছে নে নাই, তেওঁৰ পেচাব মাত্ৰা কমিছে নে নাই, এইবোৰ চিচুৱেশ্যন হয়। আৰু তেওঁ বাৰে বাৰে পেইনটো হৈ থকা নাই। যদি ছাপ'জ এটা চিচুৱেশ্যন হয় কি ইউৰেটাৰত ষ্টোন আছে, তেওঁ বহুত বেয়াকৈ কলিক হৈ আছে, তেওঁ কনজাৰভেটিভ ট্ৰিটমেণ্ট আছে, তেওঁ ইমাৰ্জেঞ্চিতে আহিলে আমি এটা পেইন কিলাৰ দিলোঁ, গুচিলোঁ, আকৌ 2 দিন পিছত আকৌ আহি আছে। চ' পাৰ্চিষ্টেণ্ট কলিকি পেইন এইবোৰ ক্ষেত্ৰত আমি কনজাৰভেটিভ ট্ৰিটমেণ্ট এভইড কৰিব লাগে। So next question is by Mr. Amal. I had a stone once. Can I develop again? Yes, Amal. Yes, definitely. If somebody has developed a stone, so he can always develop stone in 50% of the cases in next 10 years. That is, the literature has shown that. In spite of all the preventive factors, you be in please regular checkup with your urologist for that. So Sneha has asked that does drinking water help in getting rid of stones? Yeah, definitely. As I mentioned that primary pathology of stone is if somebody is having low water কম থাকে, তেতিয়া তেওঁলোকে সলিড টু ক্ৰিষ্টেল হৈ পিনি ষ্টন বনাব পাৰে, আৰু আমাৰ ইয়াত সলভেণ্ট বডি ইউৰিনৰ কাৰণে হ'ল অনলি ৱাটাৰ। চ' ডেফিনেটলি ৱাটাৰ হেল্প কৰে ষ্টন প্ৰিভেনশ্যনতো আৰু এক্সপালশ্যনতো। ষ্টন এক্সপালশ্যনত যেনেকৈ মই ক'লোঁ কি লেছ দেন 6 mm ষ্টন আমি পানী মাত্ৰা এনেকৈ খাব দিওঁ য'ত ইউৰিন ভলিউম শুড বি 2 to 2.5 লিটাৰ থাকিলে ভাল হয়। So and সেইটো দেখা গৈছে around 10 to 12 glass of water is adequate for a person who is office, but যদি তেওঁ বাহিৰত কাম কৰি আছে ৰ'দত, তেতিয়া তেওঁ 500 to 600 ml extra fluid water ল'ব লাগিব। কিন্তু ইয়াত water কোৱা মানে it is not cold drinks. Please don't take it that way. Okay, thank you.